নিৰঞ্জন নিৰঞ্জন সেইটো বান্ধি দে, সেই মূৰটো অলপ, সেই মূৰটো অলপ বান্ধি আছোন, সেই মূৰটো তাৰটো ই লগালে আছে, তই খালি অলপ বুঢ়িয়াই দে, যা তই নোৱাৰিবি, ময়ে যাব লাগিব, দেখিছ ৰহ ৰহ, ময়ে বান্ধিব লাগিব, এক নং চিলি আমাৰ গাঁওখন এক নং চিলি পৰে, যিহেতু বোকাহাট সমষ্টি আমাৰ, যিহেতু অতুল বৰাদেৱ আমাৰ বিধায়ক হয়, তেখেতক আমাৰ এই ৰাস্তাটো আৰু আমাৰ এই যানটোৰ কাৰণে যথেষ্টবাৰ কেইবাবাৰো আমি আবেদন নিবেদন কৰা হৈছিলে, কিন্তু তেওঁ আজি তাৰিখলৈকে আমাৰ এই কামখিনি, ৰাস্তাটো বা দলংখনৰ কোনো নিৰ্মাণৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা দেখা নাপালোঁ। আমি এটা কথা অনুৰোধ জনাইছোঁ তেখেতক, যাতে আমাৰ এই গাঁওখনতে আমাৰ এখন স্কুল আছে, বিদ্যালয় আছে, এই বিদ্যালয়খনলৈ আহিবলৈ যথেষ্ট ল'ৰা ছোৱালী অসুবিধা হৈছে, লগতে ৰোগীসকলৰ অনা নিয়াৰ কাৰণে যথেষ্ট কষ্ট হৈছে। আমি গাঁৱৰ ৰাইজে একেলগতে মিলি এতিয়া উপায়হীন হৈ পেলাই আমি এডাল বাঁহৰ হাকু দি লৈছোঁ, গাঁৱৰ পৰা আমি বাঁহ চাহ তুলি পেলাই আমি হাকু দি লৈছোঁ, গতিকে তেখেতক আমি এটা অনুৰোধ কৰিছোঁ যে তেখেতে অতি সোনকালে আমাৰ এই ৰাস্তাটো আৰু এই দলংখন নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যিহেতু এই বানপানী অঞ্চল, বানপানী হ'লে আমাৰ যথেষ্ট কষ্ট হয়, নাও চাও তেনেকুৱা বিশেষ সুবিধা নাই, গতিকে তেখেতক অনুৰোধ জনাইছোঁ যাতে তেওঁ এই ৰাস্তাটো আৰু দলংখন নিৰ্মাণ কৰি দিয়ে, যিহেতু তেওঁ 5 বছৰ কাৰ্যকাল ইতিমধ্যে পাৰ কৰিলে আৰু দ্বিতীয়টো কাৰ্যকাল তেওঁ বৰ্তমান চলি আছে। প্ৰথমটো কাৰ্যকালত আমি আশা কৰিছিলোঁ যাতে আমাৰ ৰাস্তা ঘাট দলং নিৰ্মাণ কৰি দিব, কিন্তু আজি তাৰিখলৈ কৰি নিদিলে, যাতে এইবাৰ যাতে তেখেতে গাঁৱৰ ৰাইজলৈ এই দলংখনৰ ৰাস্তাটো যাতে আমাৰ এক নং চিলিবি গাঁৱৰ বাবে আগবঢ়ায়, এইখিনি অনুৰোধ।